হাই হেল্ল' নমস্কাৰ, মোৰ চেনেলত পুনৰবাৰ আপোনালোকক স্বাগতম জনাইছোঁ। মোৰ চেনেলটোৰ নাম হৈছে বি কে ব্লগ এণ্ড মিউজিক। প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব। মুখাত অভিমুখে মই ব্লগিং কৰিবলৈ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম আৰু যিমান পাৰে যি দেখুৱাই যাম। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। ব্লগ এতিয়া যাত্ৰা আৰম্ভ কৰোঁ, যিমান পাৰে আপোনালোকক দেখুৱাই যাম। ঠিক আছে, ইতিমধ্যে ইয়াত দাঁতকলে তিনিআলি পালোহি। ইয়াৰপৰা এনেকৈ চিধা যাব লাগে, দেখুৱাই থাকিম আপোনালোকক যিমান পাৰে। এয়াও এটা গহপুৰৰ ঐতিহ্যমণ্ডিত বুলি ক'ব লাগিব। একচুৱেলি ইয়াক সৰু কল্যাণী থান বুলি কোৱা হয়, সেয়া চাৰিঙীয়া থান আপোনালোকক দেখুৱাইছোঁ। ইয়াৰপৰা যদি এনেকৈ চিধা যায় ইফালে কল্যাণী থান হয়, এনেকৈ চিধা গ'লে কল্যাণী থান পোৱা যায়। এতিয়া মই এইফালে এনেকৈ গৈ বৰঙাবাৰী হৈ ওলাম। চাই থাকক আপোনালোকে ভিডিঅ'টো। চাৰিঙীয়া থানৰ কল্যাণী মই কল্যাণী দেৱালয়ৰ যে মেইন গেটটো হয় সেইটো এনেকৈ কনকলতা মূৰ্তিটো হয়। ইফালে এনেকৈ চিধা গ'লে গহপুৰ যাব পাৰি। এতিয়া বৰঙাবাৰী তিনিআলি ফাইনেলি পাই গ'লোঁ। এতিয়া চাই থাকক ভিডিঅ'। ৰোড কনষ্ট্ৰাকশ্যনটো কমপ্লিট নোহোৱালৈকে আমাৰ বহুত প্ৰব্লেম, মানে ইয়াত ধূলি। এতিয়া পানীটো দিয়াৰ কাৰণে অলপ ভাল হৈছে, নহ'লেতো একদম মানে ধূলিয়ে ধূলি। এতিয়া ফাইনেলি মই ঘাইগাঁও তিনিআলি পালোঁ। এতিয়া ঘাইগাঁও তিনিআলি নিকুণ্ড কাকতি ঘৰৰ তেখেতক সকলোৱে জানেই, যিজন ব্যক্তিয়ে ভাৰতৰ কাৰণে নিজৰ জীৱন ত্যাগ কৰি পেলাই স্বাধীন লাভ কৰিছিলে। পানী শুকাই আছে, এতিয়া পানী নাই, কম পানী। ইয়াত খেতি কৰিছে মানে ঠিক আছে, ব্লগ চাই থাকক, দেখুৱাই থাকিম আপোনালোকক যিমান পাৰে। কেটলিক তিনিআলিটো একচুৱেলি এটা উত্তৰাঞ্চলৰ এটা চিকিৎসা প্ৰাইভেট চিকিৎসাৰ ভিতৰত অন্যতম।
resort tu nama hoise Doni Polo resort. Nama tu puni bhal lagil. Itu bisnis sari recenter nukar agote itu kuasai. Balibara airport sa Bayno. Balibara? Sida bale ba? Bogoy din ba? Sige. Ate sa video ko. Diba pa na? Ano pa sa Bayno? Ekdom as class. Color to sayo halang. Thank you.
Tolong rejak tuh ya. Tolong rejak tuh. Kim công đây không kim công. এইটো কলম রিজর্ট হয়, কলম রিজর্টের ভিতরত এটা গুফার ভিতরত মানে আচরিত এটা মানে হোটেল আছে। এই হোটেলটোর ভিতরত আপনাদের সোমালেই গম পাব, ইউনিক টাইপের মানে ভিতরত সোমাই একদম বেলেগ এটা ফিল হয়। গতিকে আপনাদের সোমাই পেলে চাব,
মানে এটা গুফার ভিতৰত মানে হোটেল মানে মানে কেভৰ ভিতৰত হোটেল হয় গতিকে সোমাই চালে গম পাব মানে এটা ইউনিক টাইপৰ হয় সেয়া চাওক ভিতৰৰ ভিউ ভিতৰত মানুহ আছে হোটেল আছে ধুনীয়া স্পেচিয়েলিকৈ খোৱা বোৱা কৰা হয় মানে আচৰিত লাগে মানে এটা ধাৰ সেয়া হয় কাজিৰঙাৰ খলং ৰিজৰ্ট হয় আপোনালোকেও দেখি দেখুৱাব পাই বহুত সুখী হৈছোঁ মই আৰু চাই থাকিব মোৰ ভিডিঅ' পুনৰ এনেকৈ দেখুৱাবলৈ চেষ্টা কৰিম যিহেতুকে এতিয়া মই গুৱাহাটীলৈ দেৰি হ'ব পাৰে গতিকে সোনকালে যোৱাটো বিচাৰোঁ এতিয়া আজি ইমানতে এইখিনি ৰেজৰ্টক দেখুৱাইছোঁ এইফালে পাহাৰ এইফালে ভিতৰত গোৱা ৰাস্তা দেখাই গৈছে বহুত দূৰ ৰেড কৰিলে যেতিয়া একদম মানে গাটো বহুত দেখাইছে চাৰিটাখন ভিডিঅ'টো আপোনালোকে শেষলৈকে দুই চাইডে কাজিৰঙাৰ ভিতৰেদি ৰাষ্ট্ৰীয় ঘাইপথটো পাৰ হৈ গৈছে এই ৰাষ্ট্ৰীয় ঘাইপথৰ ভিতৰেদি আমাৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথটো পাৰ হৈ গৈছে ইয়াত অতি ভয় লগা দৃশ্যটো সেয়া হ'ল যে ৰাস্তাৰ দুই কাষে ফৰেষ্ট থকা ৰিজাৰ্ভটো থকাৰ কাৰণে ইয়াত জন্তু জানোৱাৰৰ পৰা বহুত সাৱধানে যোৱাটো উচিত যাতে আপোনালোকে গ'লেও ইয়াত ড্ৰাইভ শ্ল'কে কৰি শ্ল' ড্ৰাইভত যাব লাগে যাতে জন্তু জানোৱাৰৰ পৰা পটককৈ সন্মুখীন হোৱাৰ সম্ভাৱনাটো বেছি গতিকে আপোনালোকেও ড্ৰাইভ শ্ল' কৰি চলাব যাতে জানোৱাৰৰ পৰা সন্মুখীন নহয় তেনেকৈ যোৱাটো উচিত মানে যিহেতু জন্তু জানোৱাৰটো সন্মুখীন হ'লে আপোনাৰো বিপদ হ'ব পাৰে গতিকে শ্ল' ড্ৰাইভত গ'লে আপোনাৰ ছেফটি হয়
Ini falekta, campur sort.